তো হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু এভলাইন চ্যানেল ফ্রেন্ডস ব্লগ। তো ফ্রেন্ডস, আজির এই ভিডিওটোত মানে কোনো ব্লগ নহব। আজি মানে এই ভিডিওটোত মানে এটা মানে ইনফরমেশন আছিল। সেই ইনফরমেশনটো হ'ল মানে মই যে কৈছিলোঁ আপোনালোকে চাই লওক। আৰু ফ্ৰেণ্ডছ, মানে আৰু এটা মানে নতুন এটা আপোনালোকক মানে এটা মানে এনে এটা মানে গিফ্ট এটা বুলি দিব খুজিছোঁ। মানে আপোনালোকে যদি মোৰ চেনেলত 150 ছাবস্ক্ৰাইবাৰ কৰি দিয়ে, তেনেহ'লে আপোনালোকৰ কাৰণে কিবা এটা মানে মোৰ কাৰণে কিবা এটা স্পেচিয়েল বস্তু থাকিব। মই আৰু কি দিব পাৰিম? মইতো আৰু 100 ছাবস্ক্ৰাইবাৰে শুনিলে নে গাইছ? মই যে কৈছিলোঁ যে 150 ছাবস্ক্ৰাইবাৰ হ'লে মানে 150টা ছাবস্ক্ৰাইবাৰ হ'লে মই কিবা গিফ্ট কৰিম বুলি ভাবিছিলোঁ। কিন্তু এতিয়া মই মানে সিমানো ডাঙৰ চাপৰি ইউটিউবাৰ নহয়, মানে ইমানো ডাঙৰ ইউটিউবাৰ নহয় যে মই কিবা মানে একদম মানে গিভ অৱে কৰিম। মানে ইমান ডাঙৰ ইউটিউবাৰ নহয় আৰু মই, যে ডাঙৰ ইউটিউবাৰৰ নিচিনা যে একদম মই পুৰা গিভ অৱে কৰিম, সেনেকুৱা মোৰ কোনো মানে হেৰি নাই। চ' আজিৰ এই চেনেলটোত মানে ভ্লগ উইথ শাকিল নামৰ এই চেনেলটোত বিশেষ এটা মানে ইনফৰ্মেশ্যন মানে বিশেষ প্ৰক্ৰিয়া এটা আৰম্ভ হ'ব। সেই প্ৰক্ৰিয়াটো মানে কি মানে প্ৰক্ৰিয়া, তো আপোনালোকক কৈ আছোঁ সেই প্ৰক্ৰিয়াটো কি বস্তু। তো আপোনালোকে সেই প্ৰক্ৰিয়াটো মই অলপমান থুলমূলকৈ বুজা কৈ আছোঁ। ভিডিঅ'টো আপোনালোকে কমপ্লিট চাই থাকক, মই গোটেই বুজাই যাম। কিন্তু এতিয়া থুলমূলকৈ আপোনালোকে এইটোৱে বুজি লওক যে আপোনালোকৰ মোৰ যদি ভিডিঅ' আহে, মই চেনেলত এটা কোড দিম। সেই কোডটো দিয়া আপোনালোকে কমেণ্ট কৰাৰ লগে লগে, ঠিক আছে, আপোনালোকে কমেণ্ট কৰাৰ লগে লগে আপোনালোকৰ যদি কোনোবা কিবা চেনেল আছে তেনেহ'লে আপোনালোকৰ চেনেলটো প্ৰমোশ্যন হৈ যাব। মানে মোৰ আপোনালোকৰ চেনেলটো মোৰ ইউটিউব চেনেলত দিয়া হ'ব। তো এতিয়া আপোনালোকে কেনেকৈ মানে সেই প্ৰক্ৰিয়াটো মানে হেৰি কৰিব আৰু কেনেকৈ হেৰি কৰিব, তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো কমপ্লিট চাই থাকক। সেই প্ৰক্ৰিয়াটো মানে আজিৰ পৰা ষ্টাৰ্ট হ'ল, মানে এই ভ্লগটো যে আপোনালোকৰ তাত গৈ আছে আজিৰ পৰা মানে এইটো। তো গাইছ, মেইন কথাটোলৈ আহোঁ যে আপোনালোকে কেনেকৈ মানে এইটো মানে প্ৰক্ৰিয়াটো মানে হেৰি কৰিব। চ' আপোনালোকে মানে যিমান ভিডিঅ' আহে মোৰ চব ভিডিঅ'তে মই গাইছ প্ৰত্যেকটা ভিডিঅ'তে এটা কোড দিম, মানে এই ভিডিঅ'টো যদি দিম, সেই কোডটো মানে আপোনালোকে ফাৰ্ষ্টতে কি কৰিব লাগিব, সেই কোডটো আপোনালোকে যিয়ে ফাৰ্ষ্টতে কমেণ্ট কৰে, ঠিক আছে, সেই বস্তুটো সেই মানে কোডটো যিয়ে ফাৰ্ষ্টতে কমেণ্ট কৰে তেওঁৰ চেনেলটো মই প্ৰমোশ্যন কৰিম। এতিয়া কোডটো আমি আপোনালোকে কেনেকৈ দিব, এতিয়া মেইন কথাটো হ'ল ভিডিঅ'ৰ আপোনালোকে য'তে ত'তে কোড পাব পাৰে। ধৰি লওক এইটো ভিডিঅ' মোৰ 5 মিনিটৰ ভিডিঅ' হওক, বুজি পাইছে, এইটো ভিডিঅ' যদি 5 মিনিটৰে হয়, 5 মিনিটৰ 4 মিনিটমানতো কোড পাব পাৰে। মুঠতে ভিডিঅ'ৰ যিকোনো মাজত এটা কোড নাম্বাৰ বুলি আহিব, সেই নাম্বাৰটো দিব আপোনালোকে। তো গাইছ, আপোনালোকে বুজি পাইছেনে, যিয়ে ফাৰ্ষ্টতে কমেণ্ট কৰে তেওঁৰ চেনেলটো মই প্ৰমোশ্যন কৰি দিম। আৰু তেওঁৰ চেনেলে হওক বা তেওঁৰ যদি কোনো চেনেল নাথাকে তেতিয়া কি কৰিব, তেওঁৰ চেনেল নাথাকে যদি তেওঁৰ নামটো কৰিম, মানে জিমেইল একাউণ্টত যি নাম থাকে সেই নামটো কৈ দিম। তো আপোনালোকে বুজি পাইছেনে? তেনেহ'লে আজিৰ কোডটো হ'ল, আপোনালোকে কমেণ্টত লিখি লওক, আজিৰ কোডটো হ'ল 3135। আজিৰ কোডটো হ'ল 3135। তেনেহ'লে গাইছ পটাপট একদম জল্দি কৰি কিনে আপোনালোকে এই কোডটো কমেণ্টত লিখি দিয়ক, 3135। আকৌ কৈ দিছোঁ 3135। এই কোডটো আপোনালোকে কমেণ্ট কৰক আৰু আপোনালোকৰ চেনেলটো প্ৰমোশ্যন হৈ যাব। আৰু আজিৰ পৰা অকল আজিৰ কাৰণে নহয়, যিমান ভিডিঅ' হয় আৰু কেতিয়া মই মানে হেৰিটো জনাম, যোনটো মোৰ আৰু এটা চেনেল আছে যোনটো শ্বৰ্ট চেনেল ভিডিঅ' বোলে শ্বৰ্ট 98, তাতে মই শ্বৰ্টছৰ জৰিয়ে জনাম। আৰু যেতিয়া মোৰ এইটো ভ্লগৰ এইটো ভিডিঅ'ৰ পিছত যেতিয়া নেক্সট ভিডিঅ' আহিব, তেতিয়াও আপোনালোকক মানে সেই নামটো মই উইনাৰৰ নামটো কৈ দিম, আৰু উইনাৰৰ নামটো ডেছক্ৰিপশ্যনত দি দিয়া হ'ব, নামটো কৈ দিয়া হ'ব। তো আপোনালোকে কোডটো শুনাবলৈ 3135। তো আপোনালোকে কমেণ্ট কৰি দিয়ক। আৰু মোৰ যোনটো আৰু এটা চেনেল আছে যে মোৰ ভিডিঅ' বোলে শ্বৰ্ট 98, সেইটো চেনেলো আপোনালোকে ছাবস্ক্ৰাইব কৰক। আৰু আৰু এটা কথা, আপোনালোকে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিব লাগিব, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব, তাৰপিছত ভিডিঅ'টো লাইক কৰিব লাগিব, তেতিয়াহে আপোনালোকে উইনাৰ হ'ব পাৰিব। তো আপোনালোকে এই ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু এটা ধুনীয়া চাই এটা কমেণ্ট কৰি কিনে এই কোড নাম্বাৰটো লিখি দিয়ক। কোড নাম্বাৰটো লিখি দিয়াৰ লগে লগে আপোনালোকৰ চেনেলটো প্ৰমোশ্যন হৈ যাব আৰু আপোনালোকৰ ছাবস্ক্ৰাইবাৰ ঢেৰ চাৰিকৈ বাঢ়িব। চ' আপোনালোকে মোৰ আৰু এটা যদি চেনেল আছে ভিডিঅ' বোলে শ্বৰ্ট 98, তাতে উইনাৰ মানে এনাউন্স কৰিম, আৰু এই চেনেলটোতো উইনাৰ এনাউন্স কৰিম। তো আপোনালোকে এই চেনেলটোৰ পিছত যি ভিডিঅ' আহে, চ' আপোনালোকে তাতে ফাৰ্ষ্টত মই উইনাৰটো এনাউন্স কৰিম। তো আপোনালোকে বুজি পাইছে চব হেৰি। তো এতিয়া পটাপট আপোনালোকে কমে এই কোডটো
আপনাদের কমেন্টত লিখি দিয়ক আর আপনার চ্যানেলটা প্রমোশন হয়ে যাব। তো ফ্রেন্ডস, আজি ভিডিওটি কেনকা লাগে কমেন্ট করে জানক। আর আর আজি ভিডিও কোনো ভিডিও নয়, এটা মানে ইনফরমেশন, এটা ইনফরমেশন হয়। তো গাইস, আজি ভিডিওটি কেনকা লাগে কমেন্ট করে জানক। আর চাওক, আমার গোটে পানি চানি শুকাল। তো আপনার, তো গাইস, আজি ভিডিওটি কেনকা লাগে কমেন্ট করে জানক। আর মিলেছে যদি নেক্সট ভিডিও কিনা নতুন নতুন ভিডিও লিখে দিতে লাগে। থ্যাংক ইউ সো মাছ ফর ওয়াচিং, অ্যান্ড বাই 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 বাই।